সাত দিন ভূমিকম্পটো হৈছিল, সাত বাচালা বাঘে এটা মণিপুৰীয়া গৰু পিঠিত লৈ পেলাই সেই নৈখনে দিনে জাপ মাৰি পেলাই গৈছিলে। আলফা মানুহে আমাৰ ঘৰত গৈ ভাত খাইছিলে দেই, পেলা আমি কোন জেগাত আছো। ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ পৰা আৰম্ভ কৰি 1950 চনৰ ভূমিকম্প, বিদেশী বিতৰণ, আলফাৰ সমস্যা, সুদীৰ্ঘ 80 বছৰ জোৰা এটা মৌখিক ইতিহাস জানিবৰ বাবে আজি আমি উপস্থিত হৈছোঁ তেলগৰম অঞ্চলৰ শ্ৰদ্ধাৰ শ্ৰী বাপাই বৰাদেৱৰ ওচৰত। আহকচোন তেওঁৰ মুখেৰে গোটেই কথাবোৰ শুনো। নমস্কাৰ, আজি এটা বিশেষ অনুষ্ঠানত আমি আছোঁহি এই তেলগৰম অঞ্চলত আৰু এজন ককাৰ লগত আমি কথা পাতিম। যিহেতু মৌখিক যি ইতিহাস, সেই ইতিহাস আমাৰ কাৰণে যথেষ্ট প্ৰয়োজন আৰু ককায়ে আমাক গোটেইখিনি কথা ক'ব, একেবাৰে স্বাধীনতা সংগ্ৰামৰ পৰা আৰম্ভ কৰি বৰ্তমানলৈকে তেওঁ কি কি দেখিলে। আৰু মই প্ৰথমতে ককা আপোনাৰ নামটো আপোনাৰ মুখে জানিব বিচাৰিম। মোৰ নাম বাবাই বৰা। আপোনাৰ জন্ম কোন জেগাত হৈছিলে? জন্ম চিনাগান। চিনাগান, এই নুমলীগড়ৰ, নুমলীগড় সোমাই যাব লাগে, ধনাং বুলি যে কয়, ধনাং, ধনশিৰি নদীৰ প্ৰায় ওচৰতে, কাষতে। আপোনালোক নৈপৰীয়া নেকি? নৈপৰীয়া। আমাৰ নৈয়ে মাটিয়ে ইবা বহু খহায় কিবা বহু খহায়, সেইকেইদিন বহুত মানে তাত দিগদাৰ পালোঁ। দিগদাৰ পাই পেলাই তাৰ পাবলৈ নাই, এদিন মই ভাবিলোঁ দেই এই হেৰি ফুৰিবলৈ গৈছিলোঁ, এই হেৰিয়া বোকাঘাটত গোসাঁই বাগানো গৈ, তাৰপৰা এই গোসাঁই বাগানৰ ওচৰত এই একদম মানে এনেকুৱা মৰি সালনিবিলাক আছিলে, তাত এতিয়া দেখিলোঁ চব মানে মিঞা মানুহ বহি গ'লেই নহয়। আপুনি কিমান বয়স হয় তেতিয়া? মোৰ প্ৰায় 70 মান হ'ব। মানে 70 বছৰমান বয়স? অঁ, 70 মান বছৰ। এতিয়া আপোনাৰ কিমান হৈছে? এতিয়া মোৰ 80। আজিৰ পৰা 10 বছৰ আগত? অঁ। মোৰ মনটো তেতিয়া ভাবিছোঁ দেই, পেলা আমি কোন জেগাত আছোঁ, আমি বৰ বেয়া জেগাত আহিছোঁ, কৈ কৈ মানুহ আহি পেলাই এই মৰি সালনিটো জেগা নাইকিয়া হৈছে, তাকে আমি কি বুৰ্বক কাম কৰিছোঁ নৈকিলা। স্বাধীনতা সংগ্ৰাম যি হৈছিল সেই সময়ছোৱাত আপুনি কিমান বয়সৰ? তেতিয়া মোৰ 7 মানো। মানে আপুনি মানে যেতিয়া ভাৰতৰ স্বাধীনতা সংগ্ৰাম তেতিয়া এই হেৰি একদম সৰু, এই প্ৰায় 15-16 বছৰমানহে হৈছিল। হয় নেকি? আৰু সেই সময়ছোৱাত আপুনি দেখিছিলে নেকি? সেই সময়টোত মই আমাৰ বুঢ়াৰ লগত আহিছিলোঁ বজাৰ কৰিবলৈ দেই, বিধৰালে দেউতাৰ লগত। অঁ, দেউতাৰ লগত এইকেইটা কাপোৰত ধৰি আহিছিলোঁ আৰু দেই। এতিয়া আৰু মানে এই খুব এই যুদ্ধ আন্দোলনবিলাক হৈ আছে নহয়, মিঞাবিলাকে বস্ত্ৰ মস্ত্ৰ একদম গা লৈ লৈ মূৰত টুপি পিন্ধি, টিকনিৰ লগত টুপি পিন্ধি, সিহঁতে আৰু এইবিলাক ঘূৰি ফুৰিছে। তেতিয়া সেইবিলাক আপোনালোকৰ গাঁৱলৈ ব্ৰিটিছ গৈছিলে কেতিয়াবা? গাঁৱলৈ ব্ৰিটিছ যোৱা নাই দেই, নাই যোৱা নাই। আমি আৰু এই বজাৰলৈ আহোঁতে এইবিলাকৰ লগ দেখে তাৰ কি ঘোঁৰা চোৰা লৈ থাকে নেকি? অঁ, ঘোঁৰা লৈ বগা ঘোঁৰাত উঠি একদম গা একদম মস্ত মস্ত, তৰোৱাল লৈ থাকে, কি পিন্ধি থাকে, টুপি চুপি মানুহ পজংগ নে ওখ পাক নে ওখ ওখ? আমাৰ লেখিয়া মানুহ বিয়াত স্বাধীনতা সংগ্ৰামৰ অলপ দিনৰ পাছতে ভূমিকম্প এটা হৈছিল। ভূমিকম্পটো তেতিয়া মোৰ প্ৰায় সেই 16-17 তেনেকুৱা, 16-17 তেনেকুৱাতেই হ'ব। আপোনাৰ মনত আছেনে? গোটেই মনত আছে, মনত আছে। কি হৈছিলে মানে? মই 7 দিন ভূমিকম্পটো হৈছিল, 7 দিন হৈ আছে, 7 দিন হৈ আছে, একেলগে লৰি আছিলে, একেলগে লৰি আছিলে বুলি কম কম কমকে লৰি, অঁ, পহিলা দিনাখনে বেছি, তাৰপিছত কম। আমি বুঢ়াই এইকেইটা আমাৰ আমেজোপা আছিলে, গবা মাৰি আমাৰ পিতায়ে গবা মাৰি ধৰি আছে আমজোপা, আমজোপা আমি বুঢ়াৰ গাত এইৰকম গবা মাৰি ধৰি আছে মানে গুচি যায়, অঁ অঁ, জানোচা তললৈ বহি যাব আৰু। ঘৰ দুৱাৰ কি হৈছিলে, কেনেকুৱা হৈছিলে ঘৰ দুৱাৰবিলাক? জোকা খাই খাই আছে, পৰি যোৱাও নাছিলে, পৰি যোৱা নাই, আমাৰ তেতিয়া কেঁচা ঘৰবোৰ আছিলে ন, ইমান সোনকালে সেইকাৰণে পৰি নাযায়। আৰু কি হৈছিলে তেনেকুৱা, কি ভূমিকম্পটোত কি কি হৈছিলে? ভূমিকম্পটোত হেৰি মাটি ফাটি পেলাই বালি ওলাইছিল, মাটি ফাটি পেলাই বালি ওলাইছিল, এই ইমানেই দেখিছিলোঁ আৰু। আৰু মাটি ফাটি আৰু কি বালি আৰু কিবা বস্তু একো ওলোৱা নাই দেই, খালী বালিহে ওলাইছিল, বালি ওলাইছিল পানীৰ লগত,
আমার মাহতে কয় আমার আইতাহত বলে নামঘর আছিল সব মানুহ মিলি ভূমিকম্প সময় মাহতর এখানে আইতাহত যেটা আছিল বলে নামঘর আছিল ডর জোকা দিয়ে তার পিছরটা অল্প কমি আছে সাত দিন একে লাটত দিছে কপিয়ে আছে কপিয়ে আছে খা বুয়াবো কি হয়েছিল খা বুয়াবিলাক আমি দুদিনমান একদম লগনে থাকা দিয়ে থাকলে দে আর খাবলে উপায় নাই এটা বনাবলে করবলে তারপরে যেটা আর লাই লাই জোকাই দিবলে ললে সেটা আমি খা বুয়া এই যেটো ভূমিকম্প হল ভূমিকম্প পাছত কয় যে ব্রহ্মপুত্রখনের বানপানী বেশি হবল ধরলে বা ধনশ্রীয়ে গতি সলালে তেনেকুৱা ধরনের আপনি কি দেখেছে নিজের চকুয়ে দেখেছে এতিয়া বানপানী খুব হবলে ধরলে আর তারপর আমার ধনশ্রীত এই হেরিয়ার এই নগালেন্ডত এই দুয়াংখন ভেটি পেলালে এটা দুয়াং পানি আহে পানি একদম ঘোলা খুব পলক পড়ে মাটিবিলাকত এই একদম ইমান ইমান আঠু এককাল এই ভূমিকম্প পাছত ভূমিকম্প পিছত ধনশ্রী যখন নদী ধনশ্রীখন তো আপনার একেবারে আপনাদের ধনশ্রীর কাষতে জন্ম নয় ময়ূরে মো ঘর মাজুলীত মানে ব্রহ্মপুত্রের কাষত জন্ম হয় ধনশ্রীখনে গতি সলো আপনি কি দেখেছে কি গতি সলো খুঁটি কি সলনি হয় বহুত সলনি হয় এতিয়া যেটো খুঁটিত আগত আসলে সেই খুঁটিটো নাই সেইটো যেতিয়া পলক পেলাই সমান হৈ গ'ল তাৰপৰা দুচোৱা এটা গাঁৱৰ মাজেদি নি উটি ল'লে কেতিয়াবা ডাঙৰ বানপানী হৈছে নে আপোনালোকৰ ডাঙৰ বান মানুহ চানুহ উটি যোৱা দেখিছেনে আপুনি মানুহ উটি যোৱাও দেখিছোঁ আমার দুয়া মুখে যিনি উঠি গৈছে মানে কোবা বেলেগ মানুহ আপোনালোকৰ গাঁৱৰ কোনোবা তেনেকে পানী নাই আমাৰ গৰু চৰু কি নাই গৰু চৰু সেইকেইটে বামলে উঠাই দিয়ে আৰু পানী বাঢ়ি দিয়ে আপনি মানে নদীত উঠি অহা মানুহৰ ডেড বডি দেখিছে আমাৰ ঘৰৰ কিনাৰে যিনি গৈছে বানপানী আৰু তাত খুব শাস্তি আমাৰ খোৱা বোৱা তারপরে আপনার সেই বানপানীর কথাখিনি বড় হয়ে গেল এটা আপনি সরু হয়ে থাকতে বাঘ সাক দেখিছে নে বাঘ দেখিছো তাতে দেখিছে তাত নহয় মই জাপৰিত খেতি কৰি আছিলোঁ এই জাপৰি এই বোকাঘাটৰ সেইফালে ভিতৰফালে চাপৰি এখন আছে নহয় তেতিয়া আমাৰ ভিনদেউ এজন আছিলে তাত দেই তাৰপৰা মোক কৈছিলে মই আকৌ কি হ'ল এই তাত বৰ ডাঙৰ ডাঙৰ কাৱৈ মাছ এটা উঠিলে বৰশী টানিলে আৰু তোমাৰ নালাগে দুটা তিনিটাই খাব পাৰে নহয় সেইবিলাক জাপানী কাৱৈ নহয় আমাৰ থলুৱা থলুৱা তাৰপৰা আৰু মই এইকেইটা বৰশীটোত কাৱৈ মাছ এটা লাগিলে ডাঙৰ দেই কাৱৈটো দুটাই আমি খাইছোঁ সেই কাৱৈটো এইকেইটা এৰুৱাই থাকোঁতেই এটা চেলা বাঘে এটা মণিপুৰীয়া গৰু পিঠিত লৈ পেলাই সেই নৈখনে দিনি জাপ মাৰি পেলাই পিঠিত লৈ মানে পিঠিত এইৰকম তুলি পেলাই বাঘটোৰ পিঠিত কামুৰি পেলাই গৰুটো মাৰি পেলাই মানে মাৰি পেলাই পিঠিত লৈ গৈছে পিঠিত লৈ গৈছে বাঘটো কিমান ডাঙৰ আছিল এই বাঘটো ডাঙৰ বহুত ডাঙৰ কাণ্ড হ'ব লাগিব ন মণিপুৰী গৰু লৈ গৈছে অঁ মণিপুৰী গৰু নদীখন মানে ধনশ্ৰীখন ন ধনশ্ৰী নহয় সেইখন হেৰি এই ঠেং নৈখন প্ৰায় এনল ডেনল হ'ব অঁ বহল আপুনি একদম ওচৰৰ পৰা দেখিছে ওচৰৰ পৰা দেখিছোঁ ঘুং আছে নেকি ইয়াত আগতে ঘুং আছিল নেকি ইয়াত ঘুং আছিলে ভালুক ভালুকো আছিল নেকি ভালুক আছে ভালুক দেখিছেনে আপুনি অঁ ভালুক দেখিছোঁ ক'ত দেখিছোঁ আমাৰ তাতেই দেখিছিলোঁ এজোপা এই হেৰি কটা গছ আছিলে দেই হিফলু এটা আছিলে মস্ত হিফালে তাতে সেই গছজোপা কাটি পেলাই পেলাই থৈছিলে তাৰপৰা এটা বুঢ়া মানুহে সেইপিনে নিনি গৈছিলে তাৰপৰা ভালুকটো একদম মানে খুব তাতে গৰ্জন চৰ্জন কৰিছে কৰিলে তাৰপৰা মোক ক'লে বোলে সেই আমুকত বোলে ভালুক এটা আছে নাযাবি দেই বোলে ঠিক নাই বোলে যকে মানুহৰ ডিঙিটো ধৰিব পাৰে তাৰপৰা মই আৰু ভালুক দেখা নাই আপুনি তেতিয়া কিমান ডাঙৰ তেতিয়া মই হৈছে প্ৰায় 20-25 বছৰমান হৈছে ডেকা আৰু ডেকা ডেকা হোৱাগৈ নাই হ'লেও তেওঁ অকণমান হেৰি হৈছে আৰু
সেই ঠিকই আছে এই বস্তুটো দেখি তাৰপৰা কি কলৈ গ'ল কি কৈ যা ক'ব নোৱাৰো আমি দিনত দেখিলোঁ ৰাতিপুৱালে নাই বাঘ দেখিলে আপুনি ভালুক দেখিলে ঘোং নাই দেখা ঘোং নাই দেখা হাতী বনৰীয়া হাতী কিমান আছে বনৰীয়া তেতিয়া বনৰীয়া হাতী ধেৰ আজি দিনতো ইয়াত বনৰীয়া হাতী ওলায় তথাপি তেতিয়া চাগে বহুত বেছি তেতিয়া বেছি আপুনি খেদিছেনে হাতী হাতী এবাৰ খেদিছিলোঁ দেই প্ৰায় ডেৰশমান হাতী গৈছিল ডেৰশমান হাতী আহিলে ডেৰশমান তেতিয়া আমাৰ ধান আছিলে হে এইকেইটা ধানৰ মাজত আৰু সোমাই গৈছে হাতী তাৰপৰা এই বোকাঘাটৰ এটা ল'ৰা আছিলে কোনো দত্ত বুলি কয় সি তাৰ সিও তাতে খেতি কৰিছিলে দেই তাৰপৰা একদম জাঠি লৈ লৈ খেদিছোঁ জাঠি লৈ লৈ জোৰ লৈ লৈ জোৰ লৈ লাঠি লৈ লৈ একদম গাত খুচিছোঁ টেন কৰিছোঁ টেন কৰিছোঁ সেইকেইটা হাতে জাঠি আপুনি হাতী বাঘ এইখিনি দেখিলে গছ কিমান আছিলে এইটো জেগাত তেতিয়া গছ বহুত আছিলে বহুত হাবি আছিলে হাবি আছিলে আজিকালি গছ নাইকিয়া হৈছে আজিকালি গছ নাইকিয়া হ'ল তেতিয়া বাঁহ বেত আমাৰ বৰ ডাঙৰ প্ৰায় এই 5 বিঘামান মাটি বেতনী আছিলে বেত আছিলে তাৰপৰা বাঁহ আছিলে এই আমাৰ যেতিয়া বিদেশী খেদা আন্দোলন এটা হৈছিলে অসম আন্দোলন হৈছিলে বিদেশী বিতাৰণৰ আন্দোলন হৈছিল আপুনি সেইটো সময়ত খালি বিদেশী মানুহ কাৰোবাৰ ঘৰত আছিলে যদি চব মানে উলিয়াই লৈ লৈছো তাৰ পাছতে আপোনালোকে কিমান সৰু পৰা আপোনালোকে তালে যায় আমি প্ৰায় তেতিয়া 30 বছৰমান হৈছে মানুহে কি কয় সেই জেগাটোৰ কথা মানুহে কি কয় ভয় খায় নে মানুহে জয়াল বুলি কয় নেকি কয় কিছুমানে কয় যেতিয়া খান্দি পেলাই পাহাৰটো যে এতিয়া মূৰ্তিখিনি উলিয়ালে তাৰপিছত আপুনি গৈছেনে এদিন মই আপোনাক লৈ যাম উঠিব পাৰিব যাওঁ বোলে লাহে লাহে পাৰিব আপুনি মই আপোনাক এতিয়া আপুনি মই অথনি আহোঁতে আপুনি তেল কমলে খোজকাঢ়ি গৈ আছিল আপোনাৰ শাৰীৰিকভাৱে যথেষ্ট সুস্থ আপোনাৰ খাদ্য কি খায় মানে আপোনালোকে সৰু পৰা কি খাদ্য খাইছিলে আৰু এই ভাতকে খাই থাকো মাছ মাংস কিমান খাব মাছ মাংস কিনিহে খোৱা বহুত কম নেকি কম মানে সপ্তাহত এবাৰ মই দুদিন হ'লেও মাছ খাই নে বেছি মাংস খাই মাংস খাওঁ মাছ বেছি খায় নে মাংস বেছি খায় মাছো খাওঁ মাংসও খাওঁ শাক পাচলি কিমান খাইছিলে শাক পাচলি এই ঢেৰ তেতিয়া শাক পাচলি এতিয়া কমিলে এতিয়া কমিলে সেইবিলাক মই বাৰীত কৰিছোঁ এতিয়া সেইবিলাক কমিছে বজাৰ বা কিনা খাই নাখায় খাওঁ কি কৰিব এতিয়া আগতে উলিয়াই এতিয়া সেইবিলাক খাই কোনো টেষ্ট নাই আজিকালি মানে আমাৰ ল'ৰা হওক বা যিখিনি মতা মানুহ এটা খুব ডাঙৰ প্ৰব্লেম হৈছে চুলি সৰে খুব আমাৰ চুলি বহুত সৰিছে আপোনাৰ দিছে আপোনাৰ চুলি চুলি বহুত চুলি সৰাই নাই মোক কাটি থাকিব লাগে আপুনি কি খানে চুলি চুলিত মই একোৱে নাখানো মানে তেল মানে মিঠাতেল খাওঁ মিঠাতেল খাওঁ আৰু কেইদিনৰ মূৰে মূৰে চুলি ধুৱে চুলি কেতিয়া কেতিয়া ধুৱে সদায় ধুৱে নাই সদায় নধুৱা ছমাহমানৰ মূৰত মই এদিন মোৰ মলিও নহয় মানে এনে দিয়াই আগৰ আমি মানে এইবিলাক পথাৰ জোঠাৰ কাম কৰোঁ আমাৰ চাবোনেৰে মূৰ চুৰ চুই থাকিব লাগে এতিয়া সেইবিলাক আৰু কাম নাইতো ইমান আমাৰ মলি নহয় আমি দেখি আমি যেতিয়া চেম্পু মাৰোঁ চেম্পু মৰাকণে চুলি বেছি হয় নেকি জানো চেম্পু টেম্পু মাৰি থাকোঁ জানো মই চেম্পু টেম্পু আপুনি চুলি ধুলে কিহে ধুৱে মই চুলি ধুলে এই গা ধোৱা চাবোন গা ধোৱা চাবোন আপোনাৰ
He unsold door, Moki Gitia, Hikibo Paro, then all happen in his season. About the lot description at a WhatsApp group or link to him, that click Koyama WhatsApp group to the Hokka Ramakzona. I mean, Jiman Porhiman Hunkaliki called Bukti and Ed Horne, the local Poramik of Hazani will be same. I will hit you as he is to understand. Upon a local Lloyd Hanabatigil, put it to Swarkarne. Goodbye.